2020 বছৰটো শেষ হবলৈ মাজত মাত্ৰ কেইটামান দিন বাকী 2020 চনৰ শেষৰটো দেওবাৰত অসমৰ ভিন্ন স্থানত থকা বনভোজস্থলীসমূহত ভিৰ কৰিছেহি বনভোজৰ দলেৰে বাইহাট চাৰিআলিৰ মদন কামদেৱ দেৱালয়ৰ বাকৰিটো দেখা গ'ল অসংখ্য বনভোজৰ দল বছৰ শেষৰ ৰবিবাৰত ৰাজ্য বিভিন্ন প্ৰান্তত পৰা মদন কামদেৱত লানি নিচিঙা ভিৰ কৰিছেহি বনভোজৰ দলে সকলোৱে মাত্ৰ এটাই আশা যে অভিশপ্ত 2020ক বিদায়ী নতুন বছৰটোক আদৰাৰ বিগত সাত মাহে গৃহবন্দীৰ জীৱন কটোৱাৰ পিছত বছর শেষৰটো ৰবিবাৰত এইদৰে বনভোজলে গৈ বিভিন্ন ব্যঞ্জনেৰে সাজ খাই পুৰণিক বিদায় দিয়াৰ মানস কৰিছে বনভোজকাৰী জাতিসকলে। আগবাঢ়িছো হেমন্ত দাসৰ ৰিপৰ্ট। 2020 চনৰ আজি হল শেষৰটো ৰবিবাৰ আৰু এই শেষৰটো ৰবিবাৰতে বাইহাট চাৰিআলিৰ মদন কামদেৱৰ বাকৰি ভৰি পৰিছে পিকনিকৰ দলেৰে। মোৰ কেমেৰা সহযোগে দেখুৱাব কিদৰে বাইহাট চাৰিআলিৰ মদন কামদেৱৰ বাকৰিত এইদৰে পিকনিকৰ দলসমূহ বনভোজৰ দলসমূহ আহি ভৰ্তি হৈছে। আৰু আমাৰ নিউজ 18ৰ দৰ্শকসকলে ইতিমধ্যে দেখিবলৈ পাইছে বহুত বনভোজৰ দলৰ এতিয়া নাচ গানত মজগুল। কি ক'ব, আচলতে ইমান দিনে কোভিড-19ৰ প্ৰকোপত আমাৰ ৰাইজৰ মানুহে ভালকৈ আনন্দ কৰিব পৰা নাছিলে, কিন্তু আজি আমি দেখা পাইছোঁ ঐতিহ্যমণ্ডিত মদন কামদেৱ স্থলীত আহি পেলাই এইবাৰ যথেষ্ট ৰাইজৰ সমাগম হৈছে। আপোনালোকে দেখিবলৈ পাইছে আচলতে অভিশপ্ত বুলি কোনো কথা নাই, মানুহে যেতিয়া মন যায় মানুহ যেতিয়া আনন্দ যায় নিশ্চয়কৈ ফূৰ্তি কৰিবলৈ নিশ্চয়কৈ তেখেতসকলৰ আনন্দৰ ভাগ বতৰা কৰিবলৈ তেওঁলোকে আহে আৰু আমিও আহিছোঁ নিজৰ সতীৰ্থসকলৰ সৈতে। যি 2020 আৰু চাৰিটা দিন পিছতে 2020 মেলানি মাগিব আৰু মই বৰ্তমান উপস্থিত আছোঁ যিহেতুকে মদন কামদেৱৰ বাকৰিত। এই মদন কামদেৱৰ বাকৰিত এতিয়া দেখা গৈছে বিভিন্ন বনভোজৰ দল আহি উপস্থিত হৈছে। মই এগৰাকী বনভোজ খোৱা মহিলাৰ পৰা ভাবলৈ অহা মহিলাৰ পৰা জানিব বিচাৰিম 2020ৰ আজি শেষৰটো ৰবিবাৰ কেনে লাগিছে বনভোজলৈ আহি? মানে যোৱা দিনকেইটাতো টেনশ্যন ভয় এইবিলাকতে গ'ল আৰু, সেইকাৰণে আমি ভাবিছোঁ আৰু এতিয়াৰ পৰা আৰু টেনশ্যন নলওঁ আৰু, যোৱা যি হৈ গ'ল গ'ল আৰু, অহাটো বছৰ আমি বহুত ভালকৈ আদৰিবলৈকে ৰেডি আৰু, যোৱা বছৰটো বিদায় দিলোঁ আৰু। কি কি আজি কি কি ব্যঞ্জন বনালে? আজি আছে কেৰেচি হাঁহৰ মাংস, তাৰপিছত চিকেন, পৰ্ক, মাছ, দাইল, চালাড, পাপৰ, এইবিলাকে আৰু। বনভোজস্থলীলৈ আহিও যি 2021 চন আহি আছে, 2021 বৰ্ষটো যাতে সমগ্ৰ বিশ্ব এক শান্তি এক ভাতৃত্ববোধৰ মাজেৰে দিন অতিবাহিত কৰিব তাৰে শুভেচ্ছা জনাইছে বনভোজ খাবলৈ অহা দলসমূহৰ সদস্যসকলে। শ্ৰীমন্ত দাসৰ এক ৰিপৰ্ট। পৰৱৰ্তী খবৰ, 2020 বৰ্ষৰ মেলানি মাগিবলৈ মাজত মাথো তিনিটা দিনহে বাকী। বছৰ শেষত এতিয়া সকলোতে দেখা গৈছে বনভোজৰ আনন্দ। তেজপুৰৰ দাঁতিকাষৰীয়া কৃষিভিত্তিক অঞ্চল পুঠিমাৰী চাপৰিত অঞ্চলটোৰ একাংশ লোকেও তেওঁলোকে কৃষি কৰ্ম সামৰি আনন্দ ললে বনভোজৰ। বনভোজ খোৱাৰ হেঁপাহতে সকলোৱে কঁকাল ঘূৰা এপাক নাচিলে বিহু গীতৰ আনন্দত। পুঠিমাৰী চাপৰিৰ পৰা আগবঢ়াইছো হেমন্ত নাথৰ এক ৰিপৰ্ট। সকলোতে এতিয়া বনভোজৰ আনন্দ আৰু বছৰৰ এই শেষ মুহূৰ্তত দেখা গৈছে সকলোতে বনভোজৰ আনন্দ। আৰু মই বৰ্তমান উপস্থিত আছোঁ তেজপুৰৰ দাঁতিকাষৰীয়া পুঠিমাৰী এই বালিচাপৰিত আৰু স্থানীয় এইসকল লোকে এনেদৰে বছৰৰ এই শেষৰ ফালে তেওঁলোক ওলাই আহিছে আৰু কোভিড আতংকৰ মাজত যি প্ৰায় 9 মাহজোৰা তেওঁলোকে দিন অতিক্ৰম কৰিছিল আৰু তাৰপিছত সকলোৱে এতিয়া এনেদৰে আনন্দ উল্লাসে নধৰা হৈছে আৰু সকলোৱে ওলাই আহিছে, কিয়নো এই কৃষিভিত্তিক অঞ্চলৰ এইসকল লোকে তেওঁলোকে ঘৰলৈ লক্ষ্মী আদৰাৰ পিছত মাঘ বিহুৰ প্ৰাক মুহূৰ্তত এই সময়ছোৱাত অৰ্থাৎ বছৰৰ এই অন্তিম মুহূৰ্তত এনেদৰে সকলো ওলাই আহিছে। লগে ভাগে এসাঁজ খোৱাৰ যি আনন্দ উল্লাস সেই আনন্দ উল্লাস কৰা পৰিলক্ষিত হৈছে আৰু শেষত এনেদৰে আপোনালোকে পৰিয়ালসহ সকলো ওলাই আহিছে। কি ক'ব? হয়, আমিতো ভাবিছিলোঁ যে যোৱা বছৰ 20 চনটো যিটো গ'ল সেই গোটেই 20 চনটো প্ৰত্যেক দিনটো আমি ফূৰ্তি কৰিম বুলি ভাবিছিলোঁ, কিন্তু কৰোণা মহামাৰীয়ে যেনেকৈ আতংক কৰিলে ভাগ্যৱান মানে নমৰি পেলাই বাচিলোঁ আপোনাৰ, আৰু সেইকাৰণেতো এতিয়াতো লাহে লাহে কৰোণা যিহেতু কমিছে আজিৰ পৰা মানে ৰক্ষা নাই, আমি সদায় ফূৰ্তি কৰিম বুলি ভাবিছোঁ আৰু জীৱনত যিকেইটা দিন জীয়াই থাকোঁ পাৰিলে ফূৰ্তি কৰি যাওঁ। কি ক'ব? হয়, বহুত ভাল লাগিছে আজি 2020 চনৰ শেষত হ'লেও মানে বনভোজৰ আয়োজন এটা কৰি পালোঁ, তাৰপিছতে অহা বছৰ 2021 চনটো যাতে ভাল হওক, সকলোৱে অসমবাসী ৰাইজৰ যাতে ভাল হওক, এই কৰোণা মহামাৰী যাতে বিদায় হওক তাকে কামনা কৰিলোঁ। হয়, দেখা গৈছে বছৰৰ শেষত এতিয়া এই মুহূৰ্তত সকলোৱে এটাই আশা কৰোণাৰ এই মহামাৰী দূৰ হওক, নতুন প্ৰজন্মৰ প্ৰতিনিধি আছে
আজি বহুত ভাল লাগিছে ইয়াত এনেকে সবে এনেকে আহি পেলাই ভবা নাছিলো এই এইটো বছৰটো এনেকে মানে সবে এনেকে এটা ভোজ খাব পাম বুলি ভাল লাগিছে হয় মই পুনৰ ঘূৰি আহিছোঁ এই মুহূৰ্তত পুঠিমাই যি বালিচাপৰিত এই বালিচাপৰিত যি বনভোজৰ আনন্দ সকলোৱে এনেদৰে বনভোজৰ আনন্দৰ মাজত বিলীন হৈ যোৱা পৰিলক্ষিত হৈছে দেশত সূচনা হল প্ৰযুক্তিবিদ্যাৰ উত্তৰণৰ নতুন যুগৰ আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উদ্বোধন কৰিলে চালকবিহীন মেট্ৰ' ৰেল ৰাজধানী দিল্লী চলিব দেশৰ প্ৰথমখন চালকবিহীন মেট্ৰ' ৰেল চালকবিহীন ৰেল চলাচল কৰা বিশ্বৰ সপ্তমখন ৰাষ্ট্ৰত পৰিণত হ'ব ভাৰত উদ্বোধনী অনুষ্ঠানত উপস্থিত দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল मैजेंटा लाइन के उद्घाटन का सौभाग्य मिला था। आज फिर इसी रूट पर देश की पहली पूरी तरह से ऑटोमेटेड मेट्रो, जिसको हम बोलचाल की भाषा में ड्राइवरलेस मेट्रो भी कहते हैं, इसका उद्घाटन करने का अवसर मिला। यह दिखाता है कि भारत कितनी तेजी से स्मार्ट सिस्टम की तरफ आगे बढ़ रहा है। आज नेशनल कॉमन मोबिलिटी कार्ड, इससे भी दिल्ली मेट्रो जुड़ रही है। पिछले साल अहमदाबाद से इसकी शुरुआत हुई थी, आज इसका विस्तार दिल्ली मेट्रो की एयरपोर्ट एक्सप्रेस लाइन में हो रहा है। दिल्ली में ही मेट्रो की चर्चा बरसों तक चली, लेकिन पहली मेट्रो चली अटल जी के प्रयासों से। यहां तो मेट्रो सर्विस के इतने एक्सपर्ट्स इस कार्यक्रम में जुड़े हैं, वो भी इसे भलीभांति जानते हैं कि मेट्रो निर्माण की क्या स्थिति थी। साथियों, साल 2014 में जब हमारी सरकार बनी, उस समय सिर्फ 5 शहरों में मेट्रो रेल थी, आज 18 शहरों में मेट्रो रेल की सेवा है। वर्ष 2025 तक हम इसे 25 से ज्यादा शहरों तक विस्तार देने वाले हैं। साल 2014 में देश में सिर्फ 248 किलोमीटर 248 किलोमीटर मेट्रो लाइन ऑपरेशन थी, आज ये करीब 3 गुनी यानी 700 किलोमीटर से ज्यादा है। ৰাজ্যৰ বাহাতো আছে চোৰাং কাঠৰ অবৈধ ব্যৱসায় বনাঞ্চল ধ্বংস কৰি একাংশ অসাধু ব্যৱসায়ীয়ে মূল্যৱান কাঠ চোৰাংভাৱে সৰবৰাহ কৰিছে ৰাষ্ট্ৰীয় পথেৰে 2020 বৰ্ষত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই জব্দ কৰিছে 19খন অবৈধ কাঠ সৰবৰাহ কৰা বাহন বিশেষ খবৰৰ ভিত্তিত ৰাষ্ট্ৰীয় উদ্যানৰ বনকৰ্মীয়ে চলোৱা তালাচী 2020 চনত 19খন বাহন জব্দ কৰিবলৈ সক্ষম হৈছে উদ্যান কৰ্তৃপক্ষই তালাচীৰ সময়ত 2 এজন সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে যদিও অধিকাংশই পলাই যাবলৈ সক্ষম হৈছে গুৰুত্বপূৰ্ণ কথা যে জব্দ কৰা কাঠসমূহৰ প্ৰধান উৎস হৈছে কাৰ্বি আংলং জিলা আমাৰ প্ৰায় 19খন আমি টিম্বাৰ লোডিং ভেহিকল সিজ কৰিছোঁ তাৰ ভিতৰত আমি অলমষ্ট 45 কিউবিক মিটাৰ কাঠ জব্দ হৈছে আৰু এইখিনি আমাৰ এনেই ভেলুৱেশ্যন হিচাপে 2,63,542 ৰুপিজৰ ভেলুৱেশ্যন কৰা হৈছে So mostly this all illegal timbers আমি national highwayতে আমি ধৰিছোঁ আৰু কিছুমান আমাৰ নিজৰ খবৰৰ ভিত্তিত আৰু কিছুমান ৰাইজৰ খবৰৰ ভিত্তিত আমি এই গাড়ীখিনি ধৰিবলৈ সক্ষম হৈছোঁ কাঠ হিচাপেতো এইখিনি মষ্টলি কাৰ্বি আংলং অৰিজিন বুলি আমি জানো হয় কাৰ্বি আংলং ফালৰ পৰাই অহাৰ তথ্য আছে লোকসভাত বিৰোধী দলৰ মৰ্যাদা হেৰুওৱাৰ পিছত অসমতো একে অৱস্থা হৈছে কংগ্ৰেছৰ ইতিমধ্যে কংগ্ৰেছৰ বহু নেতাই দল ত্যাগ কৰিছে কেৱল ছোনিয়া গান্ধী আৰু ৰাহুল গান্ধীৰ গুটবুকত থকা একাংশহে এতিয়া কংগ্ৰেছ কৰে অসমত শীঘ্ৰে কংগ্ৰেছৰ বিধায়কৰ সংখ্যা শূন্য হোৱাটো নিশ্চিত অজন্তা নেওগ আৰু ৰাজীৱ গোৱালাৰ কংগ্ৰেছ ত্যাগৰ পিছত এই প্ৰতিক্ৰিয়া সাংসদ তথা ৰাজ্যিক বিজেপিৰ সম্পাদক ডঃ ৰাজদীপ ৰয়ৰ
আমি জানো আমি ভারতবর্ষর সংসদত আমি দেখিছো আজির দিনত কংগ্রেসের গোটে অল ওভার ইন্ডিয়ার যে পারফরমেন্স আছে এলওপি মানে লিডার অফ দ্য অপোজিশনের তখেতে পজিশন পোয়া নাই আর আমি মানে এটু এক্সপেক্টেড যে অসমতো তেনেকুৱা স্থিতিত গৈ আছে কংগ্রেসের যিবোৰ সিনিয়র লিডার এতিয়া কংগ্রেসের পলিসি আর কংগ্রেসের লিডারশিপর উপর মানে বিশ্বাস হেরাই তখেতে কংগ্রেস জাতীয় কংগ্রেস দলের পর এড়ি পেলাই বেলেগ ফালে গৈ আছে তো এই ন্যাচারেল ইটস ন্যাচারেল টু কংগ্রেস তো একটা প্রাইভেট লিমিটেড পার্টি হিসাবে কাম করে আছে যোনে গান্ধী প্রাইভেট লিমিটেড যে মানে সোনিয়া গান্ধী আর রাহুল গান্ধীর বশ্যতা স্বীকার করব তখেতে আজির দিনত কংগ্রেসে থাকিব পারিব তাতকে বাহিরের মানুষ আর যার মান সম্মান অভিমান লৈ পেলায় রাজনীতি করে তখেতে কংগ্রেস দলত কেনকা থাকিব আর এই ইয়াতে হয়েছে লাহে ধীরে গোটে ভারতবর্ষত হব এতিয়া তো মানে পার্সেন্টেজ কমি গিয়ে আছে লাহে ধীরে আর জিরো পার্সেন্টত গিয়ে পেলায় ঠিকিব কংগ্রেসের দল মাদ্রাসাক লৈ বিধেয়ক উত্থাপনের বিরোধিতা কংগ্রেসে এউডিএফে করবই নকরিলে দুইটা দলরে ভোট ব্যাঙ্ক হেরুয়াব ভোট ব্যাঙ্ক হেরুয়ার ভয়তে বিরোধ করেছে কংগ্রেসে এউডিএফে আজমল ফাউন্ডেশনের ভগ্নী অনুষ্ঠানবর উপর এন আই তদন্ত হব লাগে আরবর টকায় চলিছে আজমল ফাউন্ডেশন আজমলের বিধায়ক পুত্র যমুনা মুখলো নোযাক সমষ্টি কেনক চলিছে গুন্ডা বাহিনীর চলিছে যমুনামুখ সমষ্টি শীতকালীন অধিবেশন অংশগ্রহণের পূর্বে এই মন্তব্য করেছে বিজেপি বিধায়ক শিলাদিত্য দেবে ইউডিএফ কংগ্রেস তো লাগিব এই মাদ্রাসা নহলে তাঁতর ভোট ব্যাঙ্ক নষ্ট হয়ে যাব বিজেপি ভোট ব্যাঙ্কর চিন্তা করা নাই নহয় বিজেপি অসমৰ ভবিষ্যতৰ কথা চিন্তা করেছে অসমিয়ার ভবিষ্যতৰ কথা চিন্তা করেছে ভারতবর্ষর ধর্ম রক্ষার কথা চিন্তা করে আছে সেই কারণে ইউডিএফ আর কংগ্রেসের দিন আজিকালি গোল তেওঁলোকৰ কথাত নচলিব এই দেশ মাদ্রাসা বিল আহিব মাদ্রাসা বিল পাস হব তেওঁলোকে মাদ্রাসা চলাব লাগে তেওঁলোকে আরবৰ পৰা পয়সা আনি পেলায় চলাই থাকক কোনে মানা করেছে যে বদরুদ্দিন আজমল আজমল ফাউন্ডেশনের আন্ডারত যান সিস্টার অর্গানাইজেশনস আছে গোটেকটার এন আই এ ইনভেস্টিগেশন করবেন কইসু কারণ ফান্ডিং সোর্স হয়েছে ফরেন কান্ট্রি আর ফরেন কান্ট্রি এনে পয়সা নিদিয়ে কোনো মিশনারি বা কোনো ইসলামিক রাষ্ট্র ভারতবর্ষর যদি ফান্ডিং করে আছে এনে নকরে কনভার্সনের কারণে করে আছে অথবা এক্সট্রিমিজমের চলাব কারণে করে আছে এই কারণে যদি এন আই এ ইনভেস্টিগেশন হয় আজমল সাহেবর গোটেই কথা ফাদিল হয়ে যাব শিশুটো আরো বেশি ন্যাচারেলি সব করে সব করে যদি বোতলত পানি ভরাই পেলায় জাদুমন্তর করব পারে সব বিধায়ক নুমল মমিনের বদরুদ্দিন আজমললৈ প্রশ্ন কত নোহা হল আজমল ফাউন্ডেশনের 366গৰাকী শিশু বহিরাস্তলৈ চালান দিলে নাকি শিশুসকলক অঙ্গ প্রত্যঙ্গর ব্যবসায় করেছে নাকি আজমলে নে সন্ত্রাসবাদের শিশুসকলক প্রশিক্ষণ দিছে আজমলে 366গৰাকী অনাথ শিশু আজমল ফাউন্ডেশনের পর হেরাইছে বলে কৈছে বা তাত এন্ট্রি নাই এটা মূল সন্দেহ হয় সেই 366গৰাকী আমার অনাথ শিশু তেখেতসকলে হিউম্যান ট্রাফিকিং করে অর্গেনর ট্রান্সপ্লান্ট করার একটা ষড়যন্ত্র চলাইছে নে সেই সকল ব্যক্তিক টেরোরিস্টলৈ কনভার্ট করেছে কারণ বহু ক্ষেত্রে তেখেতসকলে টেরর ফান্ডিং কথা আহি পড়ছে গতি এই যা মিসিং আমার অনাথ শিশু তেখেতক যদি টেরোরিস্ট বনায় দিছে তো কারণে বিরাট ভয়ঙ্কর কথা হব কারণ এই সকল ব্যক্তি তেখেতসকলে বিরুদ্ধে ইউজ করব গতি এই খুব গুরুত্বপূর্ণ কথা আর ভয়ঙ্কর কথা বলে কব লাগবে আজি আজমলে যে ধরনের ধ্বংস করবলে ওলাইছে আজি নমস্কার এইটো সপ্তাহৰ দাদাৰ পছন্দ মজন্তা শুজ মই ব্যৱহাৰ কৰো আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম।